প্ৰতিগৰাকী নাৰী সবল হলেহে এখন সমাজৰ উন্নয়ন সম্ভৱ হ'ব পাৰে। এই আদৰ্শ সৰুগত কৰি নাৰী সবলীকৰণৰ হকে কৰ্মত ব্ৰতী হৈ থকা ৰাজ্যখনৰ এটা অগ্ৰণী সামাজিক অনুষ্ঠান ম'চনৰ সৌজন্যত মোকালমোৱা অঞ্চলৰ অনগ্ৰসৰ মহিলাসকলক আৰ্থিকভাৱে স্বাৱলম্বী কৰি তোলাৰ বাবে একমাহজোৰা এক প্ৰশিক্ষণ কাৰ্যসূচী সম্পন্ন হৈ যায়। ইণ্ডিয়া কাৰ্বন লিমিটেডৰ CSR ফাণ্ডৰ সাহায্যৰে সম্পন্ন হোৱা এই প্ৰশিক্ষণৰ অন্তত 16 ছেপ্টেম্বৰৰ দিনা প্ৰশিক্ষণপ্ৰাপ্ত মহিলাসকলৰ মাজত 30 উচ্চ মানদণ্ডৰ ফেশ্বন মেকাৰ চিলাই মেচিন প্ৰদান কৰা হয়। অনুষ্ঠানটোত উপস্থিত থাকি ইণ্ডিয়া কাৰ্বন লিমিটেডৰ মুখ্য পৰিচালন সঞ্চালক শ্যামল ভট্টাচাৰ্যই অনুষ্ঠানটোৰ শুভাৰম্ভ কৰে। মহিলাসকল স্বাৱলম্বী হৈ উঠিবৰ বাবে মনোগ্ৰাহী ভাষণেৰে তেখেতে সকলোকে প্ৰেৰণা যোগায়। সভাত সাংবাদিক দিব্যজ্যোতি শৰ্মা পূজাৰীৰ লগতে ম'চনৰ সম্পাদক ৰাকেশ লাল মহন্তৰ লগতে আন বিষয়ববীয়াসকলো উপস্থিত থাকে। আমাৰ ম'চনৰ সৌজন্যত এটা CSR ইনিচিয়েটিভ আমি কৰিছোঁ। ইয়াতে তেওঁলোকৰ মহন্ত ডাঙৰী আছে আৰু মেডাম দিব্যজ্যোতি শৰ্মা পূজাৰী, তেখেতলোকে এই প্ৰগ্ৰেমটো কৰিছে। ইয়াত আমাৰ যিসকল মহিলা আছে, দেখা পাইছে অঞ্চলটো যথেষ্ট অনগ্ৰসৰ অঞ্চল। নলবাৰীৰ পৰা দূৰত মোকালমোৱা বুলি যিটো অঞ্চল আছে, এই অঞ্চলত যিসকল মহিলা অনগ্ৰসৰ মহিলা আছে, তেওঁলোকে যাতে তেওঁলোকৰ কৰ্মজীৱনত অলপমান ঘৰখনক আৰ্থিকভাৱে সহায় কৰিব পাৰে, তাৰ কাৰণে আমি এটা চিলাই মেচিন দিয়াৰ ব্যৱস্থা কৰিছোঁ। তাৰ আগতে আমি ইয়াত প্ৰশিক্ষণ দিয়া হৈছে কেনেকৈ টেইলৰিং কৰিব লাগে, আজি কেনেকৈ তেওঁলোকে কাপোৰ চিলাই কৰিব পাৰে, বিভিন্ন ধৰণৰ কাৰ্পেণ্টাৰৰ কাম, কাপোৰৰ কাম কাজ কৰিব পাৰে। সেই ক্ষেত্ৰত ট্ৰেইনিং দিয়াৰ পিছত, ট্ৰেইনিং সফল তেওঁলোকে উত্তীৰ্ণ হোৱাৰ পিছত এই মেচিনবিলাক দিয়াৰ ব্যৱস্থা কৰা হ'ব আজি। আৰু মেচিন পাই তেওঁলোকৰ এইটো তেওঁলোকে পাই যাব মেচিনটো, আৰু তাৰ পৰা তেওঁলোকে ঘৰত সেই মেচিনৰ দ্বাৰা কাম কৰিব পাৰিব। তেওঁলোকে যিখিনি শিকিলে সেই কামখিনি কৰিব পাৰিব, কৰি নিজে আৰ্থিকভাৱে টনকিয়াল হ'ব পাৰিব। আৰু তেনেকৈ যেতিয়া হ'ব পাৰিব, সেইমতে তেওঁলোকে ঘৰত গৈ যেতিয়া কাম কৰিব পাৰিব, ঘৰখনক এটা আৰ্থিকভাৱে তেওঁলোকে সহায় সহযোগ ঘৰলৈ আগবঢ়াব পাৰিব, আৰ্থিকভাৱে টনকিয়াল হ'ব পাৰিব। আৰু এই ক্ষেত্ৰত এটা নাৰী সবলীকৰণৰ ক্ষেত্ৰত এটা ভাল পদক্ষেপ হ'ব বুলি আমি বিশ্বাস কৰোঁ। এইটো ইণ্ডিয়া কাৰ্বনৰ পৰা এটা ইনিচিয়েটিভ আমি লৈছোঁ, এনেকুৱা ধৰণৰ বহুত ইনিচিয়েটিভ লৈছোঁ। কিন্তু আজি বিশেষকৈ এই এটা বহুত পিছপৰা অঞ্চল, বহুত দূৰলৈ আহি আমি কৰিছোঁ। সাধাৰণতে আমি গুৱাহাটী ইণ্ডিয়া কাৰ্বন নুনমাটিত আমাৰ অফিচ আছে। এছিয়াৰ চবতকৈ পুৰণা এটা সংগঠন আমাৰ কালচাৰেল, যিটো আমি কাৰ্বন বনোৱা এটা প্ৰতিষ্ঠান। এই প্ৰতিষ্ঠানটো এছিয়াৰেও পুৰণা চবতকৈ, 1961 আহিছে গুৱাহাটী ৰিফাইনেৰীৰ লগত। কিন্তু আমি সদ্যহতে গুৱাহাটী আৰু গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলবিলাকত এনেকুৱা ধৰণৰ কামবিলাক আমি কৰি আহিছোঁ, সম্পূৰ্ণ বিনামূলীয়া। এইটো কোম্পানীৰ কৰ্পৰেট ছ'চিয়েল ৰেছপঞ্চিবিলিটিৰ আণ্ডাৰত হয়। এইটো আমি আজিলৈকে যিমানবোৰ আমি স্কীম লৈছোঁ চব গুৱাহাটী আৰু গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলবিলাকত কৰিছোঁ। এইবাৰ প্ৰথমবাৰৰ কাৰণে ইমান দূৰলৈ আহিছোঁ, মোকালমোৱা অঞ্চল, গুৱাহাটীৰ পৰা প্ৰায় 70-80 কিলোমিটাৰ হয়। এই ইমান দূৰলৈ আহি পেলাই এই অঞ্চলত যিখিনি অনগ্ৰহৰ, যিখিনি পিছপৰা মহিলা, যিসকলে পিছপৰা অঞ্চলটোত, তেওঁলোকে যাতে কিছু কাম কৰিব পাৰে আৰু যাতে সমাজখনক, তেওঁলোকে নিজৰ পৰিয়ালটোক টনকিয়াল কৰিব পাৰে, অৰ্থনৈতিকভাৱে কৰিব পাৰে, নাৰী সবলীকৰণৰ ক্ষেত্ৰত এটা ভাল পদক্ষেপ হ'ব বুলি আমি বিশ্বাস কৰোঁ। 30 গৰাকী মহিলাৰ উপকৃত হ'ব বুলি, আৰু তেওঁ সম্পূৰ্ণ বিনামূলীয়াভাৱে দিয়া হ'ব মেচিনবিলাক। মেচিনবিলাক চিংগাৰমেক মেচিন, যিটো ব্ৰেণ্ডেড কোম্পানী, এই চিংগাৰমেক মেচিনৰ মেচিন দিয়া হ'ব সম্পূৰ্ণ বিনামূলীয়াভাৱে। আৰু তেওঁলোকে ইতিমধ্যে আজি গোটেইকেইদিন কিমান দিন প্ৰশিক্ষণ লৈছে, 15 দিনৰ প্ৰশিক্ষণৰ পিছত তেওঁলোক উপকৃত হৈছে। তাৰপিছত এই ব্যৱস্থাবিলাক কৰা হৈছে। দৰাচলতে সহায় হ'ব, কিয়নো ইমান এই অঞ্চল আজি এটা যদি কাম কৰে, আজি যদি যিকোনো এটা ব্লাউজ এটা চিলালেই আজি 300-400 টকা লাগে, চিলালেই, কাটিং চিলাই যদি কৰে, যদি দিনত যদি 2টা ব্লাউজেই কৰিব পাৰে, তেতিয়া 800 টকা পালে। 800 টকাটো আজি যদি 20 দিনো কৰে, 16,000 টকা তেওঁ ঘৰলৈ লৈ যাব পাৰিব। আৰু 16,000 টকা আজিৰ তাৰিখত মিনিমাম ৱেজেছতকৈ ওপৰত হ'ল। আজিৰ তাৰিখত যিটো স্কিল আমি ছেমি স্কিলৰ মিনিমাম ৱেজেছ হৈছে 12,000 টকা। গতিকে 12 যদি 16,000 টকা পায়, 4,000 টকা বেছিকৈ পালে। গতিকে উল্টা গভৰ্ণমেণ্টৰ স্কিমতকৈ তেওঁলোকে বেছি কাম কৰিব পাৰিব। আৰু অকল ব্লাউজেই নহয়, বিভিন্ন আজি চেলোৱাৰ পাঞ্জাৱীৰ পৰা আৰম্ভ কৰি গোটেইবিলাক মহিলাৰ যিবিলাক, আজি মই বিশেষকৈ নাজানো কি কি বনায়,
শাড়ী বা পিকো কৰা বুলি কয় আৰু বাকী ব্লাউজৰ কাম পাতি আছে, সেইবিলাক কৰিলেতো 1,000-1,200 টকা তেওঁলোকে পাৰ ডে কাম পাব পাৰিব। এইটো আজিকালি ভাল এটা ব্লাউজ চিলাব লাগিলে তেওঁলোকে ওচৰৰ অঞ্চললৈ যায়, নলবাৰীলৈ যাব লাগিব, গুৱাহাটীলৈ যাব লাগে। যদি সেই কামখিনি ইয়াৰে মহিলাই কৰিব পাৰে, ইয়াৰ মহিলাসকলে নিজৰ কাৰণে নিজৰ কামখিনি কৰিব পাৰে, 300 টকাৰ দেখা যদি 250 টকাও লয়, তেতিয়া নলবাৰীলে নগৈ ইয়াৰ মহিলাৰ দ্বাৰা কৰাব, তেতিয়াহ'লে তেওঁলোকে 300 টকা যে 3টা ব্লাউজ কৰিব, 2টা ব্লাউজ 600 টকা, ধুনীয়াকৈ এটা এখন ভালকৈ নিজৰ পৰিয়ালটো ধুনীয়াকৈ চলাই নিব পাৰে। গতিকে এই এনেকৈ যদি প্ৰত্যেকটো অঞ্চল যদি এনেকৈ মহিলাসকল উপকৃত হয়, তেতিয়াহ'লে মই ভাবোঁ যে অদূৰ ভৱিষ্যতে এই মহিলাৰ সবলীকৰণ নামত আমি যিমানবোৰ কথা ডাঙৰ ডাঙৰ কথা কওঁ, সেইবিলাক কথা কোৱাৰ দৰকাৰেই নাথাকিব, মহিলাই নিজে নিজেই নিজৰ কামখিনি কৰিব পাৰিব। News Desk Report, News Magnet, NA.